লখিমপুৰত দুটা বৃহৎ আকাৰৰ বোমা উদ্ধাৰ দুলুঙৰ বম্বিং ৰেঞ্জত বোমাক দুটা উদ্ধাৰ কৰা হৈছে বোমা দুটাৰ এটাৰ ওজন 500 কেজি বুলি জানিব পৰা গৈছে আৰু আনটো বোমাৰ ওজন 100 কেজি বুলি জানিব পৰা গৈছে বোমা দুটা দ্বিতীয় বিশ্বযুদ্ধৰ সময়ৰ বুলিও আৰক্ষীয়ে ধাৰণা কৰিছে আপোনালোকক আমি বোমা দুটাৰ দৃশ্য দেখুৱাইছো দুলুঙৰ বম্বিং ৰেঞ্জত উদ্ধাৰ কৰা হৈছে এটাৰ ওজন 500 কেজি আৰু আনটোৰ ওজন জানিব পৰা গৈছে 100 কেজি বুলি আৰু বোমা দুটা দ্বিতীয় বিশ্বযুদ্ধৰ সময়ৰ বুলি আৰক্ষীয়ে ধাৰণা কৰিছে